নমস্কাৰ আপোনালোক সকলোকে লাৰ্ণ টেষ্টপিকে ইউটিউব চেনেলত স্বাগত জনাইছোঁ মই শুশী অজত খনিকৰ বন্ধুসকল আমি একেৰাশে আছাম পুলিচৰ এ বি ইউ বি ৰিটাৰ্ণ এক্সামৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ' বনাই আহি আছোঁ এইটো হৈছে বন্ধুসকল তেত্ৰিছ নম্বৰ ভিডিঅ' অৰ্থাৎ অলৰেডি আমি বত্ৰিছটা ভিডিঅ' বনালোঁ য'ত নেকি ৰিজনিঙৰ আমি বিভিন্ন ধৰণৰ প্ৰশ্ন মই আলোচনা কৰিছোঁ যদিহে আপোনালোকে সেইকেইটা ভিডিঅ' তেতিয়ালৈকে চোৱা নাই তাৰ এটা প্লেলিষ্ট আছে আৰু সেই প্লেলিষ্টটোৰ লিংক মই ডেছক্ৰিপশ্যনত নাইবা ওপৰত আই বটনত দি থম আপোনালোকে তাত গৈ চাব পাৰিব যদিহে এতিয়ালৈকে সেই ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে ভিডিঅ'কেইটা আপোনালোকে প্ৰথমতে চাই ল'ব আৰু আপোনালোকক যদি আছাম পুলিচৰ এ বি ইউ পিৰ কাৰণে ভিডিঅ' লাগে তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিয়নো আমি আছাম পুলিচৰ এ বি ইউ পি ৰিটাৰ্ণ এক্সামৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ' সদায় আনি আছোঁ আৰু আগলৈ আপোনালোকলৈ লৈ আনি থাকিম আমি কি কৰোঁ বন্ধুসকল এনেধৰণৰ ভিডিঅ'সমূহত ৰিজনিঙৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লওঁ আৰু সেই প্ৰশ্নসমূহ আমি আলোচনা কৰোঁ যিকেইটা নেকি পৰীক্ষাত অহাৰ সম্ভাৱনা আছে গতিকে আজি যিকেইটা প্ৰশ্ন লৈছোঁ এই প্ৰশ্নকেইটা আমি আলোচনা কৰোঁ বলক বন্ধুসকল প্ৰথমৰ যিটো প্ৰশ্ন প্ৰশ্নটোত লিখা হৈছে যে তলত দিয়া শৃংখলাৰ পৰা আগৰ সংখ্যাটো কিয় বিচাৰি উলিওৱা অৰ্থাৎ এইটো এটা নাম্বাৰ ছিৰিজৰ কুৱেশ্যন আৰু এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ পৰীক্ষাত সদায় অহা দেখা যায় অৰ্থাৎ নাম্বাৰ ছিৰিজৰ প্ৰশ্ন পৰীক্ষাত আহে অলৰেডি বি এড চি ইটি এক্সাম আৰু ডিলেড এণ্ট্ৰেন্স একজামতো আপোনালোকৰ এনেকৈ ধৰণে নাম্বাৰ চিৰিজৰ কুৱেশ্যন আহিছিলে গতিকে বোলক এই প্ৰশ্নটো উত্তৰ ন আমি কেনেধৰণে ছলভ কৰিব আৰু তাক চাওঁ আমি কি কৰিব লাগে বন্ধুসকল আমি এই প্ৰশ্নটোৰ স্থানতনো কি সংখ্যা ভৰিব তাক আমি ফাইণ্ড আউট কৰিব লাগে তাৰ কাৰণে আমি কি কৰিম প্ৰথমতে আমি ইয়াৰ পৰা ইয়াৰ সম্বন্ধ আৰু ইয়াৰ পৰা ইয়াৰ সম্বন্ধ এনেধৰণে প্ৰত্যেকটোৱে প্ৰত্যেকটোৰ লগত কেনেধৰণে সম্বন্ধ আছে আমি তাক চাম ইয়াৰ ৰিলেশ্যনশ্বিপটো আমি প্ৰথমতে চাই ল'ম যদি আপোনালোকে চাই ভালদৰে লক্ষ্য কৰিব এক আৰু তিনিৰ যদি আপোনালোকে সম্বন্ধ চাই কিয় বন্ধুকল একৰ লগত যদি আমি দুই যোগ কৰি দিওঁ তেতিয়া কিমান পাম আমি তিনি পাই যাম তিনিৰ লগত যদি বন্ধুকল আমি এক যোগ কৰি দি কিমান পাম চাৰি পাম আৰু চাৰিৰ লগত বন্ধুকাল যদি আমি এক যোগ কৰোঁ তেতিয়া কিমান পাম পাঁচ পাম আৰু পাঁচৰ লগত যদি আমি দুই যোগ কৰোঁ কিমান পাম সাত পাম সাতৰ লগত যদি দুই যোগ কৰোঁ তেতিয়া কিমান পাম ন পাম আৰু ন লগত যদি বন্ধুসকল এক যোগ কৰোঁ আমি কিমান পাম দহ পাম এতিয়া চাওক প্ৰথমতে কি পালোঁ দুই পালোঁ তাৰপিছত এক পালোঁ তাৰপিছত এক পালোঁ তাৰপিছত দুই পালোঁ তাৰপিছত দুই পালোঁ তাৰপিছত এক পালোঁ গতিকে কিবা শৃংখলা ইয়াত হৈছে জানো যদি ভালদৰে লক্ষ্য কৰে এটা শৃংখলা হোৱা যেন লাগিছে কাৰণ প্ৰথমতে দুই দুই আমি ধৰি ল'ব পাৰোঁ তাৰপিছতে এক এক দুই দুই তাৰপিছত এক এক হ'ব পাৰে গতিকে দহৰ লগত যদি আমি এক যোগ কৰি দিওঁ কিমান হ'ব এঘাৰ হ'ব গতিকে ইয়াত এঘাৰ হ'ব লাগে এতিয়া আমি চাম এই এঘাৰটো ক'ৰবাত অপশ্যনত আছে নেকি আমি যদি চাওঁ ইয়াত বাৰ আছে ইয়াত ওঠৰ ইয়াত চৈধ্য আৰু ইয়াত পোন্ধৰ অৰ্থাৎ আমি দেখা পালোঁ যে এঘাৰটো ক'তো নাই তাৰমানে আমি যেনেধৰণে কৰি আছিলোঁ এই পদ্ধতিটো ভুল পদ্ধতি গতিকে এনেধৰণৰ আমি উত্তৰটো নাপাওঁ গতিকে আমি উত্তৰটো কেনেধৰণে পাম এতিয়া আমি কি কৰিম বন্ধুসকল এই উত্তৰটো পাবৰ কাৰণে এনেধৰণে যেতিয়া আপোনালোকৰ পাজুল লাগিব অৰ্থাৎ এনেধৰণে কৰাৰ পিছত উত্তৰটো নাপাব তেতিয়া কি কৰিব আপোনালোকে মনত ৰাখিব এটা এৰি এটা লগত সম্বন্ধটো চাব কেনেধৰণে অৰ্থাৎ মাজতে আমি তিনিটো এৰি চাৰিলৈ গুচি গ'লোঁ এনেধৰণে এটা পিছত এটাকৈ আমি সম্বন্ধবিলাক চাই যাম যদি চাই একৰ লগত আমি তিনি যোগ কৰিলে কিমান পাম চাৰি পাম চাৰিৰ লগত যদি আমি তিনি যোগ কৰি কিমান পাম সাত পাম আৰু হাতৰ লগত যদি আমি তিনি যোগ কৰি কিমান পাম দহ পাম অৰ্থাৎ এটা এৰি এটাকৈ তিনি প্লাছ তিনি প্লাছ কৰি কৰি গৈ আছে ঠিক তেনেধৰণে যদি আমি চাওঁ ওপৰত যিহেতু থাকি গ'ল আৰু এটা নহয় জানো তিনি আৰু পাঁচৰ আমি সম্বন্ধটো চাম তেনেধৰণে আৰু পাঁচৰ পিছত আমি ন সম্বন্ধ চাম আৰু এনেধৰণে গৈ আমি যি প্ৰশ্নবোধক স্থানত উত্তৰটো হ'ব লাগে আমি তাক চাম তেতিয়া আমি উত্তৰটো পাই যাম যদি চাই তিনিৰ লগত কিমান যোগ কৰিলে পাঁচ পাব দুই যোগ কৰি দিলে আমি পাঁচ পাই যাম অৰ্থাৎ তিনি দুই পাঁচ আৰু ঠিক তেনেধৰণে পাঁচৰ লগত কিমান যোগ কৰিলে আমি ন পাব পাৰোঁ পাঁচৰ লগত যদি বন্ধু ক'ল চাৰি যোগ কৰিলে কিমান পাব ন পাই যাব এতিয়া চাওক কি শৃংখলাবিণি আছে দুই পিছত আমি চাৰি পালোঁ অৰ্থাৎ দুই যোগ কৰি দিয়া হ'ল গতিকে চাৰিৰ লগত যদি আমি দুই যোগ কৰি দিওঁ কিমান হ'ব বন্ধুক ছয় হৈ যাবতিয়া আমি ইয়াত ছয় লিখি ললো এতিয়া কি কৰিম আমি এই ন লগত ছয় যোগ কৰি দিম নৰ লগত যদি আমি ছয় যোগ কৰি দিওঁ কিমান হ'ব বন্ধুসকল পোন্ধৰ হৈ যাব অৰ্থাৎ যি প্ৰশ্নমূলক স্থান আছিলে তাত কি বহিব লগা আছিলে বন্ধুসকল পোন্ধৰ হ'ব লগা আছিলে গতিকে উত্তৰটো কি পোন্ধৰ ক'ত আছে আমি তাক চাম অপশ্যন ডিত আছে গতিকে অপশ্যন ডিটো হৈ গ'ল শুদ্ধ উত্তৰ দেখা পালে নাম্বাৰ ছিৰিজৰ প্ৰশ্নবোৰ কেনেধৰণে আলোচনা কৰিব লাগে বা কেনেধৰণে চল্ভ কৰিব লাগে আপোনালোকে নিশ্চয় বুজি পালে যদি সেই প্ৰশ্নটো বুজি পাইছে তেনেহ'লে বোলক আমি নেক্সটৰ প্ৰশ্নটো আলোচনা কৰোঁ নেক্সট প্ৰশ্নটো বন্ধুসকল এটা প্ৰশ্ন উদ্দেশ্যিছে যে দিয়া হোৱা শৃংখলাৰ পৰা অমিল সংখ্যাটো বিচাৰি উলিওৱা অৰ্থাৎ এইটো এটা শৃংখলা আছে ইয়াত কিছুমান নাম্বাৰছ আছে আৰু সেই নাম্বাৰছবিলাকৰ পৰা আমি উলিয়াব লাগে যে ইয়াত অমিল কোনটো আছে অৰ্থাৎ এই গোটেই সংখ্যাখিনিৰ মাজতে এটা অমিল সংখ্যা আছে আৰু সেই সংখ্যাটোনো কি আমি তাক এতিয়া ফাইণ্ড আউট কৰিব লাগে গতিকে আমি ইয়াক কেনেধৰণে ফাইণ্ড আউট কৰিম মনত ৰাখিব ইয়াত এটা চিৰিজ দিয়া থাকিব ছিৰিজমান আপোনালোকে নিশ্চয় বুজি পাইছে এটা শৃংখলা থাকিব আৰু সেই শৃংখলাটোৰ পৰা বাহিৰত এটা সংখ্যা থাকিব গতিকে আমি প্ৰথমতে বিচাৰি ল'ব লাগিব যে এই সংখ্যাটো কোনটো চিৰিজত আছে বা এই সংখ্যাখিনি কোনটো শৃংখলাত আছে আমি তাক প্ৰথমতে ফাইণ্ড আউট কৰিব লাগিব তেতিয়া আমি উত্তৰটো পাই যাম যদিহে আমি শৃংখলাটো চাওঁ নাম্বাৰ ছিৰিজত যেনেধৰণে কৰিছিলোঁ আমি ইয়াতো তেনেধৰণে কৰিবলৈ ট্ৰাই কৰিম গতিকে ছয় আৰু তেৰৰ মাজত যদি আমি সম্বন্ধটো চাওঁ কি হ'ব নগ'ল ছয়ৰকত যদি আমি সাত যোগ কৰি দিওঁ কিমান পাম তেৰ পাই যাম ঠিক তেনেধৰণে তেওঁৰ লগত কিমান যোগ কৰিলে আমি ওঠৰ পাব পাৰোঁ যদি তেওঁৰ লগত আমি পাঁচ যোগ কৰি দিওঁ কিমান পাম বন্ধুকুল আমি ওঠৰ পাম ওঠৰৰ লগত আমি কিমান যোগ কৰিলে পঁচিছ পাম আমি তাকো চাম যদি ওঠৰৰ লগত আমি সাত যোগ কৰি দিওঁ তেতিয়া কিমান পাম পঁচিছ পাম আৰু পঁচিছৰ লগত যদি আমি পাঁচ যোগ কৰি দিওঁ তেতিয়া কিমান হ'ব বন্ধুকল থাৰ্টি হৈ যাব ঠিক তেনেধৰণে থাৰ্টিৰ লগত কিমান যোগ কৰিলে থাৰ্টি ছেভেন হ'ব যদি আমি সাত যোগ কৰি দিওঁ অৰ্থাৎ থাৰ্টিৰ লগত যদি ছেভেন প্লাছ কৰি দিওঁ আমি থাৰ্টি চেভেন পাই যাম আৰু থাৰ্টি চেভেনৰ লগত কিমান যোগ কৰিলে আমি ফৰ্টি পাম যদি দেখা পায় থাৰ্টি ছেভেনৰ লগত যদি আমি তিনি যোগ কৰি দিওঁ আমি চল্লিছ পাই যাম ইয়াত আপোনালোকে ভালদৰে লক্ষ্য কৰক যে উত্তৰটো আমি ইয়াৰ পৰা পাব পাৰোঁ নেকি যদি লক্ষ্য কৰে দেখা পাব যে হয় আমি উত্তৰটো ইয়াৰ পৰা পাব পাৰোঁ কেনেধৰণে আমি উত্তৰটো পাব পাৰোঁ আপোনালোকে এতিয়া তাক চাব মই কৈছোঁ চাওক প্ৰথমতে কি আছিলে ছেভেন তাৰপিছত ফাইভ ছেভেন ফাইভ ছেভেন গতিকে নেক্সট কি হ'ব লাগিছিলে ফাইভ হ'ব লাগিছিলে আকৌ বা মই কৈছোঁ আপোনালোকে চাব ছয় লগত আমি কিমান যোগ কৰিম তেৰ পাইছিলোঁ হাত যোগ কৰি তেনেধৰণে আমি যোগ কৰি কৰি গৈ আছিলোঁ প্ৰথমতে হাত যোগ কৰিলোঁ তাৰপিছত পাঁচ যোগ কৰিলোঁ তাৰপিছত হাত যোগ কৰিলোঁ তাৰপিছত পাঁচ যোগ কৰিলোঁ তাৰপিছত হাত কৰিলোঁ এতিয়া নেক্সট আমি পাঁচ যোগ কৰিব লাগিছিলে কিন্তু ইয়াত কি যোগ কৰা হ'ল তিনি যোগ কৰা হ'ল তেতিয়াহ'লে আমি কি কৰিম তিনি ঠাইত পাছ কৰি দিম তিনি ঠাইত যদি পাছ কৰি দিওঁ থাৰ্টি চেভেনৰ লগত পাছ প্লাছ কৰিলে কিমান হ'ব লাগিছিলে বন্ধুকল হ'ব লাগিছিলে ফৰ্টি টু নহয় জানো বন্ধুসকল হ'ব লাগিছিলে কিমান ফৰ্টি টু কিন্তু ইয়াত কিমান লিখা আছে চল্লিছ লিখা আছে এতিয়া প্ৰশ্নটো কি উঠিছিলে বন্ধুসকল দিয়া হোৱা শৃংখলাৰ পৰা অমীৰ সংখ্যাটো বিচাৰি উলিওৱা অৰ্থাৎ এই গোটেই সংখ্যাখিনিৰ পৰা অমিল সংখ্যা কি আছে বন্ধুসকল তেতিয়াহ'লে এই ফৰ্টি আছে ইয়াত যিহেতু ফৰ্টি টু হ'ব লাগিছিলে কিন্তু ইয়াত কি লিখা আছে চল্লিছ লিখা আছে গতিকে চল্লিছটোৱে হৈ গ'ল বন্ধুসকল শুদ্ধ উত্তৰ গতিকে চল্লিছ ক'ত আছে আমি তাক চাম অপশ্যন ডিত আছে গতিকে অপশ্যন ডিটো হৈ গ'ল শুদ্ধ উত্তৰ দেখা পালে আমি অমিল সংখ্যাটো কেনেধৰণে বিচাৰি উলিয়াব লাগে যদিহে বুজি পাইছে তেনেহ'লে ব'লক আমি তিনি নম্বৰ যিটো প্ৰশ্ন আছে সেই প্ৰশ্ন এবাৰ নিজে ট্ৰাই কৰি চাওক যে উত্তৰটোনো কি হ'ব পাৰে বা কেনেধৰণে কৰিব লগা হ'ব পাৰে এনেধৰণৰ প্ৰশ্ন বন্ধুসকল মই আগতে আলোচনা কৰা নাই গতিকে বোলো এই প্ৰশ্নটো আমি আলোচনা কৰোঁ এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত দিয়া দেখা যায় বা পৰীক্ষাত অহাৰ সম্ভাৱনা আছে প্ৰশ্নটো সুধিছে যে নিম্নলিখিত চিহ্নসমূহৰ পৰা চিহ্ন বুলি কা কথা কৈছে বন্ধুসকল এই যে আমাৰ ইয়াত দেখা পাইছোঁ প্লাছ মাইনাছ শৰণ পূৰণ বিয়োগ যি দেখা পাইছে আপোনালোকে এইবোৰ এইবোৰ একো একোটা চিম্বল বা একো একোটা চিহ্ন নহয় জানো গতিকে ইয়াত শৰণ আছে পূৰণ আছে গতিকে এইবিলাকৰ কথা কৈছে চিহ্ন বুলি নিম্নলিখিত চিহ্ন বুলি এইকেইটা কথাই কোৱা হৈছে কোনকেইটা চিহ্নক নিজৰ লগতে সাল সলনি কৰি নিজৰ লগতে সাল সলনি কৰি মানে ইয়াত কি কৈছে বন্ধুসকল আপোনালোকে ভালদৰে প্ৰশ্নটো বুজিব মই বা প্ৰথমৰ পৰা একেবাৰে শেষলৈকে পঢ়ি লৈছোঁ নিম্নলিখিত চিহ্নবোৰ পৰা কোনকেইটা চিহ্নক নিজৰ লগতে সাল সলনি কৰি প্ৰশ্নটো দিয়া মানুহৰ সৈতে একেইমান নিৰ্ণয় কৰিব পৰা যাব আমি এতিয়া কৰিব লাগে কি প্ৰকৃততে আমি কৰিব লগা কামটো হ'ল ইয়াত যিকেইটা চিম্বল দিয়া আছে যোগ চিন দিয়া আছে শৰণ চিন দিয়া আছে বিয়োগ আৰু পূৰণ দিয়া আছে এই চিম্বলকেইটাৰ লগত আমি ইয়াক সাল সলনি কৰিব লাগিব নিজৰ লগতে সাল সলনি কৰিব লাগিব বুলি কৈছে গতিকে নিজৰ লগতে সাল সলনি কৰা মানে এইটো বুজাইছে ছাপ'জ মই ধৰি ললোঁ প্ৰথমতে ইয়াত কি আছে বন্ধুসকল শৰণ আছে আৰু ইয়াত কি আছে পূৰণ আছে তাৰমানে আমি কি কৰিব লাগিব বন্ধুসকল এই পুৰণৰ ঠাইটোত আমি এই শৰণটো লিখি দিম আৰু ইয়াত যিহেতু শৰণ আছিলে গতিকে শৰণটো আমি সাল সলনি কৰি কি লিখিম পূৰণ লিখি দিম তাৰপিছত আমি কৰি একেবাৰে শেষত কি বুলি কৈছিলে বন্ধুসকল প্ৰশ্নটোত দিয়া মানৰ সৈতে প্ৰশ্নটো দিয়া মানটো কি চেভেণ্টিনৰ সৈতে একেইমান নিৰ্ণয় কৰিব পৰা যাব অৰ্থাৎ আমি কৰিব লগা কি শৰণ পূৰণ বা যোগ পূৰণ বা এনেধৰণে আমি ইয়াৰ লগত সাল সলনি কৰি একেইমান উলিয়াব পৰা ইয়াত কি আছে আমি তাক ফাইণ্ড আউট কৰিব লাগে এতিয়া আমি কেনেধৰণে কৰিব আপোনালোকে চাব প্ৰশ্নটোৰ উত্তৰ একেবাৰে সহজ পদ্ধতিয়ে মই আপোনালোকক ক'ব বিচাৰিছোঁ এনেধৰণৰ প্ৰশ্ন যদি পৰীক্ষাত কেনেবাকৈ আহে তেতিয়াহ'লে আপোনালোকে কি কৰিব প্ৰথমতে শৰণ চিনটো ক'ত আছে তাক চাব শৰণ ইয়াত আছে আৰু ইয়াত আছে শৰণ চিন য'ত থাকে তাক প্ৰথমতে আপোনালোকে উত্তৰটো কৰিবলৈ চেষ্টা কৰিব কেনেধৰণে কৰিছোঁ ভালদৰে লক্ষ্য কৰিব ইয়াত যিহেতু ফাইভ প্লাছ ছিক্স শৰণ লিখা আছে আৰু ইয়াত কি লিখা আছে পুৰণ লিখা আছে গতিকে শৰণ আৰু পুৰণটো আমি কি কৰিব লাগে এতিয়া নিজৰ লগতে সাল সলনি কৰিব লাগে তাৰমানে আমি শৰণটো কি কৰিম বন্ধুগোল এতিয়া পুৰণলৈ সলনি কৰি দিম গতিকে ইয়াত আমি পুৰণ চিনটো লিখি ল'লোঁ আৰু ইয়াত যিহেতু পূৰণ আছে গতিকে পুৰণটো কি কৰিম আমি এতিয়া শৰণ চিনলৈ লিখি ল'ম গতিকে এনেধৰণে আমি লিখি লোৱাৰ পিছত এতিয়া আমি অংকটো কৰিবলৈ চেষ্টা কৰিম অংকটো কৰিম আমি কেনেধৰণে বন্ধুকল নিশ্চয় আপোনালোকৰ মনত আছে আমি বদমাছ ৰোল ব্যৱহাৰ কৰিব লাগিব বদমাছ ৰোল ব্যৱহাৰ কৰিহে আমি উত্তৰটো কৰিব লাগিব গতিকে বদমাছ ৰোলনো আমি কেনেধৰণে ব্যৱহাৰ কৰিম প্ৰথমতে মই লিখি লৈছোঁ প্ৰশ্নটো এতিয়া আমি কেনেধৰণে হৈ গ'ল ফাইভ প্লাছ ছিক্স এতিয়া কি হ'ল বন্ধুগোল ইন টু হৈ গ'ল ইনটো থ্ৰী মাইনাছ টুৱেলভ এতিয়া আমি ইয়াত যিহেতু শৰণ লিখিব লাগিব শৰণ দুই গতিকে আমি এইকেইটা কৰি এতিয়া সোতৰো পাম নে নেপাম তাক চাম যদিহে সোতৰ পাওঁ তেতিয়া অপশ্যন এটো শুদ্ধ উত্তৰ হৈ যাব যদি নেপাওঁ তেতিয়াহ'লে আমি নেক্সটতো তেনেধৰণে কৰিব লাগিব এতিয়া বদমাছ ৰোল অনুসৰি আমি প্ৰথমতে কি কৰিম প্ৰথমতে আমি হৰণ কৰিম যদি প্ৰথমতে আপোনালোকে হৰণ কৰে বাৰ আৰু দুইক আমি কৰি ল'ব লাগিব গতিকে বাৰ আৰু দুইক যদি আমি হৰণ কৰোঁ কিমান পাম বন্ধুকল দুই ছয় গুণ বাৰ গতিকে আমি ছয় পাই যাম নহয় জানো আৰু তাৰপিছত আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব গতিকে তিনি ছয় গুণ কিমান বন্ধুকল ওঠৰ গতিকে আমি ওঠৰ আৰু ছয় পাই গ'লোঁ আৰু তাৰপিছত যিহেতু মাইনাছ চিং নাছিলে গতিকে মাইনাছটো মই লিখি দিলোঁ কনফিউজ নহ'ব আৰু ইয়াত আমি প্লাছ ফাইভটো লিখিব লাগিব কাৰণ ইয়াত প্লাছ ফাইভটো আছিলে এতিয়া আমি প্ৰথমতে কি কৰিম প্লাছ ফাইভ আৰু ওঠৰ লগত মানে ওঠৰ আৰু পাঁচৰ লগত আমি যোগ কৰি ল'ম ওঠৰ আৰু পাঁচৰ লগত যদি যোগ কৰি লওঁ তেতিয়াহ'লে আমি কিমান পাম বন্ধুকল টুৱেণ্টি থ্ৰী পাই যাম টুৱেণ্টি থ্ৰী লগত মাইনাছ ছিক্স কৰি দিম কিয় কৰিছোঁ আপোনালোকে চাব বদমাছ ৰোল অনুসৰি প্ৰথমতে আমি হৰণ কৰিব লাগিব তাৰপিছত আমি পূৰণ কৰিব লাগিব তাৰপিছত আমি যোগ কৰিব লাগিব তাৰপিছতহে আমি বিয়োগ কৰিম ঠিক তেনেধৰণৰ পদ্ধতিৰে মই কৰি আহি আছোঁ গতিকে তেইছৰ পৰা যদি আমি ছয় মাইনাছ কৰি দিওঁ তেতিয়াহ'লে কিমান হ'ব বন্ধুকল নিশ্চয় আপোনালোকে গম পাইছে ছেভেণ্টিন হৈ যাব অৰ্থাৎ আমি এনেধৰণেই ছেভেণ্টিনটো পাব পাৰোঁ গতিকে আপোনালোকে চাওক ইয়াত আমি ছেভেণ্টিন আছিলে আমি যিটো উত্তৰ বিচাৰি ফুৰিছিলোঁ উত্তৰটো পাই গ'লো গতিকে অপশ্যন এটো বন্দগোল হৈ গ'ল শুদ্ধতৰ আপোনালোকে নিশ্চয় বুজি পালে অপশ্যন এটো কেনেধৰণৰ শুদ্ধ হ'ল বা আমি কেনেধৰণৰ উত্তৰটো কৰিলোঁ চাৰি নম্বৰ প্ৰশ্নটো আপোনালোকে ভালদৰে লক্ষ্য কৰিব এনেধৰণৰ এটা প্ৰশ্ন বন্দগোল আছাম পুলিচৰ এ বি ইউ বি পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই আছে গতিকে এনেধৰণৰ প্ৰশ্ন আপোনালোকে প্ৰেক্টিছ কৰিবলৈ নাপাহৰিব প্ৰশ্নটো সুধিছে তলত দিয়া প্ৰশ্নৰ পৰা শুদ্ধ ভেনচিত্ৰৰ বিচাৰি উলিওৱা অৰ্থাৎ এইখন এখন ভেনচিত্ৰ হয় এই ভেনচিত্ৰৰ উত্তৰটো আমি শুদ্ধকৈ উলিয়াব লাগে তাৰ পৰা উলিয়াব লাগিব এই গাজৰ পাচলি আৰু ভোজনৰ পৰা ami. কেনেধৰণে কোনখন ভেনচিত্ৰ হ'ব আমি তাকেইটা ফাইণ্ড আউট কৰিব লাগে গতিকে এই উত্তৰটো আমি কেনেধৰণে কৰিম মনত ৰাখিব বন্ধুসকল এনেধৰণৰ প্ৰশ্ন যদি পৰীক্ষাত আহে আপোনালোকে কি কৰিব গাজৰ পাচলি ভোজন এনেধৰণে আপোনালোকক তিনিটা চাৰিটা পাঁচটা শব্দ দিয়া থাকিব পাৰে এই শব্দকেইটাৰ মাজত থকা সম্বন্ধটো আপোনালোকে চাব অৰ্থাৎ গাজৰ আৰু পাচলিৰ মাজত কি সম্বন্ধ আছে আৰু পাচলি আৰু ভোজনৰ মাজত কি সম্বন্ধ আছে বা ভোজন আৰু গাজৰ মাজত কি সম্বন্ধ আছে গোটেইকেইটা ওতঃপ্ৰোতভাৱে জড়িত সম্বন্ধবিলাক আপোনালোকে চাব আৰু সেই অনুসৰি একোকোটা আপোনালোকে চিম্পল ইউজ কৰিব লাগিব কেনেধৰণে কৰিব মই আপোনালোকক কৈ দিছোঁ শুনক চাওক আপোনালোকে নিশ্চয় গম পাইছে গাজৰ গাজৰটো এটা পাচলি হয়নে গতিকে আমি গাজৰৰ কাৰণে ধৰি ল'লোঁ এইটো এটা গ'ল চিম্বল হৈ গ'লনে তাৰ কাৰণে আমি গাজৰ ধৰি ল'লোঁ আপোনালোকে এতিয়া চাব গাজৰ বন্ধুসকল পাচলিৰ মাজত আহেনে হয় পাচলিৰ মাজতে আহে গতিকে আমি গাজৰৰ ওপৰত পাচলি আঁকি দিওঁ গতিকে এতিয়া কি হ'ব বন্ধুকল গাজৰ আৰু পাচলি আমি দুয়োটা কি কৰোঁ ভোজন কৰোঁ সেই হেতুকে আমি ভোজনটো ক'ত ৰাখিম এতিয়া ওপৰত ৰাখিম কথাটো বুজি পাইছেনে আপোনালোকে যদি বুজি পাইছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব গতিকে আমি কি চিম্বল পালোঁ এতিয়া ভেন চিটখন কি পালোঁ এনেধৰণে পালোঁ অৰ্থাৎ এনেধৰণৰ ভেঞ্চিটো ক'ত আছে আমি তাক চাম এনেধৰণৰ ভেঞ্চিটো য'ত আছে সেয়াই হ'ব শুদ্ধতৰ অপশ্যন এত আছে গতিকে অপশ্যন এটো হৈ গ'ল শুদ্ধতৰ মোৰ ভাৱ আপোনালোকে নিশ্চয় বুজি পাইছে যদি বুজি পাইছে আপোনালোকে জনাবলৈ নাপাহৰিব বোলক আমি পাঁচ নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ দিয়া হোৱা বিকল্পৰ পৰা হেৰাই থকা সংখ্যাটো বিচাৰি লোৱা অৰ্থাৎ ইয়াতনো এটা হেৰাই থকা সংখ্যা আছে সেই সংখ্যাটোনো কি আমি তাক এতিয়া ফাইণ্ড আউট কৰিব লাগে আৰু আমি কেনেধৰণে ফাইণ্ড আউট কৰিম আপোনালোকে এবাৰ নিজে ট্ৰাই কৰি চাওকচোন আপোনালোকে উত্তৰটো এবাৰ নিজে কৰিবলৈ চেষ্টা কৰি চাওক মইটো অকল এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত প্ৰায় দিয়া দেখা যায় আৰু আপোনালোকৰ পৰীক্ষাটো অহাৰ সম্ভাৱনা খুবেই আছে গতিকে এনেধৰণৰ প্ৰশ্ন অহাৰ লগে লগে আমি কি কৰোঁ আমি এটা কথা লক্ষ্য কৰোঁ সদায় যিটো ডাঙৰ সংখ্যা আছিলে আমি তাক চাওঁ ডাঙৰ সংখ্যা যদি চাই থাৰ্টি এইট আছে থাৰ্টি আছে আৰু টুৱেণ্টি থ্ৰী আছে হয়নে গতিকে আমি ইয়াক আঠ আৰু পাঁচক কি কৰিলে আমি থাৰ্টি এইট পাব বাৰু তাক চাওঁ দুই আৰু সাতত কি কৰিলে তেইছ পাব বাৰু আমি তাক চাওঁ আৰু এনেধৰণে আমি প্ৰশ্নটো উত্তৰ কৰোঁ এনেধৰণে যদি নোলায় প্ৰশ্নটো উত্তৰ তেনেধৰণে আমি কি কৰিম ঠিক একেটা পদ্ধতিৰে আমি এনেধৰণে চাব পাৰোঁ অৰ্থাৎ ডাঙৰ সংখ্যাটো ইয়াত আছে হয়নে এইফালেও ডাঙৰ সংখ্যা আছে অৰ্থাৎ দুই তিনি পাঁচ হয়নে ঠিক তেনেধৰণেও আমি উত্তৰটো কৰিবলৈ পাব পাৰোঁ বা এনেধৰণে কেতিয়াবা নাথাকিবও পাৰে তেতিয়া আমি কি কৰিম গতিকে আমি আগতে শিকি অহা কনচেপ্টৰ পৰা অলপ আঁতৰলৈ আহি আমি এতিয়া চাম কেনেধৰণে উত্তৰটো কৰিম যদি লক্ষ্য কৰি আপোনালোকে চাব এই উত্তৰটো কৰিব লগা হ'লে আমি এই ডাঙৰ সংখ্যাটো ক'ত আছে আমি তাক ফাইণ্ডআউট কৰিলে হয়তো নাপাবও পাৰোঁ কি কৰিম আমি এতিয়া আমি প্ৰথমতে এই থাৰ্টি এইট আৰু এই টুৱেণ্টি থ্ৰিৰ মাজৰ যিটো প্লাছ কৰিলে নাম্বাৰ হ'ব আমি তাক চাম যদি থাৰ্টি এইট আৰু টুৱেণ্টি থ্ৰিক যদি আমি প্লাছ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম বন্ধুকল ছিক্সটি ওৱান পাই যাম পাম নে নেপাম থাৰ্টি এইট প্লাছ টুৱেণ্টি থ্ৰী কৰিলে আমি ছিক্সটি ওৱান পাম ছিক্সটি ওৱানৰ পৰা যদি মাইনাছ ওৱান কৰি দিয়ে তেতিয়াহ'লে কিমান হ'ব ছিক্সটি ওৱানৰ পৰা যদি মাইনাছ ওৱান কৰি দিয়ে তেতিয়াহ'লে হৈ যাব ছিক্সটি আৰু ছিক্সটিক যদি দুভাগ কৰি দিয়ে ষাঠিক যদি দুটা ভাগ কৰি দিয়ে তেতিয়াহ'লে কিমান হ'ব বন্ধুকল থাৰ্টি হৈ যাব থাৰ্টি নহ'ব জানো ঠিক তেনেধৰণে আমি এই থাৰ্টিটো পাই গৈছোঁ কেনেধৰণে পালোঁ আপোনালোকে মনত ৰাখি থ'ব মই আকৌ কৈ দিছোঁ আপোনালোকে চাব মোৰ তলতো কৰিলে বুজি পাই যাব প্ৰথমতে কি কৰিছে পাঁচ আৰু দুইক প্লাছ কৰি ল'লে কিমান হ'ল পাঁচ আৰু দুই কিমান হৈ গ'ল বন্ধুগোল সাত হৈ গ'ল সাতৰ পৰা মাইনাছ ওৱান কৰি দিয়া হ'ল তেতিয়া কিমান হৈ গ'ল ছয় হৈ গ'ল আৰু ছয়ক দুটা ভাগ কৰি দিয়া হৈছে ছয়ক যদি দুটা ভাগ কৰি দিওঁ তেতিয়াহ'লে কিমান হ'ব বন্ধুগোল তিনি হৈ যাব ঠিক তেনেধৰণে আমি তিনিটো পাই গ'লোঁ অৰ্থাৎ আমি এতিয়া মাজৰ পইণ্টৰ যিহেতু নাম্বাৰটো উলিয়াব লাগে গতিকে এই পদ্ধতিটো আমি ব্যৱহাৰ কৰিম প্ৰথমতে কি কৰিম আঠ আৰু সত্তৰক আমি যোগ কৰি ল'ম যদিহে আমি আঠ আৰু সত্তৰক যোগ কৰি দিওঁ কিমান হ'ব বন্ধুগোল টুৱেণ্টি ফাইভ হৈ যাব নহ'ব জানো আঠে সাতে পোন্ধৰ পাঁচ উকলিলে এক একে একে দুই গতিকে টুৱেণ্টি ফাইভ হৈ গ'ল এই টুৱেণ্টি ফাইভক কি কৰি মণ্ডুগল মাইনাছ ওৱান কৰি দিম টুৱেণ্টি ফাইভক যদি মাইনাছ ওৱান কৰি দিওঁ কিমান হ'ব বন্ধুগোল টুৱেণ্টি ফ'ৰ হৈ যাব এই টুৱেণ্টি ফ'ৰক আমি কি কৰিম এতিয়া দুটা ভাগ কৰি দিম আৰু দুটা ভাগ কৰি দিয়াৰ লগে লগে কিমান হৈ যাব বাৰ হৈ যাব অৰ্থাৎ দুই ভাগ চৌব্বিছ গতিকে বাৰটো হৈ যাব বন্ধুগোল শুদ্ধ উত্তৰ অৰ্থাৎ ইয়াত কি বহিব লাগিছিলে বাৰ বহিব লাগিছিল গতিকে বাৰু ক'ত আছে আমি তাক চাম অপশ্যন এত আছে গতিকে অপশ্যন এটো হৈ গ'ল শুদ্ধ উত্তৰ দেখা পালে আমি উত্তৰটো কেনেধৰণে পালোঁ আমি যেনেধৰণে সদায় শিকি আহিছিলোঁ তাৰ পৰা অলপ বেলেগ ধৰণে মই প্ৰশ্নটো লৈছোঁ গতিকে এনেধৰণেও আপোনালোকক পৰীক্ষাত দিব পাৰে মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে এই প্ৰশ্নটো উত্তৰ আমি কেনেধৰণে কৰিলোঁ আজি যি পাঁচটা প্ৰশ্ন লৈছিলোঁ এই পাঁচটা প্ৰশ্ন মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পাইছে যদিহে বুজি পাইছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এনেধৰণে মই আছাম পুলিচৰ এ বি ইউ পি ৰিটাৰ্ণ এক্সামৰ প্ৰতি লক্ষ্য ৰাখি ভিডিঅ' লৈ আহি থাকিম লগতে মনত ৰাখিব কাইলৈ আপোনালোকক মৰ্ণিং মই এটা ভিডিঅ' দিম সেইটো হ'ব বন্ধুসকল টেক কুৱেশ্যনৰ ওপৰত অৰ্থাৎ ইংলিছ গ্ৰামাৰ ওপৰত মই ভিডিঅ' বহুত দিন দিয়া নাই গতিকে কাইলৈ মই মৰ্ণিং এটা ভিডিঅ' দিম সেই ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাহৰিব যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব লগতে আপোনালোক সকলোৱে ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে